অভিশপ্ত কাৰ্বি পাহাৰ। কবিতা ববিকুল ইছলাম। আবৃত্তি ৰুহি আহমেদ। কাৰ্বি পাহাৰৰ অপৰূপ সৌন্দৰ্যৰ ৰূপ লাৱণ্যই তোক তাইৰ বুকুলৈ টানি নিছিল। সৌন্দৰ্য পিয়াসী মনৰ উচ পিছনিত অস্থিৰ চিত্তে বন্ধুক সাৰথি কৰি ঢাপলি মেলিছিল প্ৰকৃতিৰ অপৰূপ সৌন্দৰ্যৰ সেউজ পৰিৱেশত। শিলৰ ফাকে ফাকে বৈ তললৈ নামি অহা জুৰিৰ প্ৰাকৃতিক সুৰৰ মূৰ্ছনাই চিত নভৰোৱালৈকে, বিহংগৰ আপোন সুৰত গছ বিৰি শালি জালি নৃত্যত মজগুল নোহোৱালৈকে পাহাৰৰ আলেঙে আলেঙে আনন্দ মনে ঘূৰিলি। অস্তগামী সূৰুজৰ ৰাঙলী আভাই সোঁৱৰাই দিয়াত যোৱা বাটে বাট পোনালি। কিন্তু বাটত ৰৈ আছিল এজাক মানুহৰূপী অমানুহৰ দল। বাটত ৰৈ আছিল এজাক মানুহৰূপী অমানুহৰ দল। এলান্দুকলীয়া অন্ধবিশ্বাসত বিশ্বাসী সংগঠিত মানুহৰ অমানসিক আক্ৰমণত তোৰ ক্ষত বিক্ষত দেহাৰে বৈ আহিল উষ্ণ তেজ। বুকু ফাটি অহা মৰণ কাতৰ চিঞৰৰ প্ৰতিধ্বনিত নিৰ্জীৱ পাথৰ সাৰ পালে। বুকু ফাটি অহা মৰণ কাতৰ চিঞৰৰ প্ৰতিধ্বনিত নিৰ্জীৱ পাথৰ সাৰ পালে। কিন্তু সাৰ নাপালে মানৱৰূপী দানৱৰ দলৰ অন্তৰাত্মা। কিন্তু সাৰ নাপালে মানৱৰূপী দানৱৰ দলৰ অন্তৰাত্মা। তই কুশলে থাক বন্ধু, তই কুশলে থাক নীল, তই কুশলে থাক অভিজিত। এই নৰকত তই নাই, এয়া নৰক। ইয়াতে মানুহ নাই, ইয়াতে আছে দস্যু দানৱ। তই কুশলে থাক বন্ধু, তহঁত কুশলে থাক।